তো নমস্কার দৰ্শকসকল মোৰ নাম নিয়াজুল হক আৰু আপোনালোকৰ সকলোৱে আৰম্ভ কৰিছে নিয়াজুল ব্লগছ এণ্ড এণ্টাৰটেইনমেণ্ট আৰু দৰ্শকসকল আজি মোৰ হৈতে এজন সাহিত্যিক তথা কবি আৰু সকলোৰে প্ৰিয় আমাৰ হুজাইৰ মৰিয়াম আজমল ওমেন কলেজৰ শিক্ষক ৰাজীৱ হুছেইন ছাৰৰ সৈতে আজি উপস্থিত আছোঁ এটি সৰু সাক্ষাৎকাৰ লৈ ৰাজীৱ হুছেইন ছাৰ যথেষ্ট জনপ্ৰিয় আপোনালোকে সকলোৱে গম পায় বা কিছুমানে চিনি পায় বহুতে চিনি পায় আৰু ছাৰৰ বিষয়ে আজি বহুত আমি নজনা কথা আমি জানিবলৈ চেষ্টা কৰিম ছাৰৰ বিষয়ে তো ছাৰৰ মুখৰ পৰা ছাৰৰ সম্পূৰ্ণ এড্ৰেছটো ছাৰে ক'ৰ পৰা বিলংছ কৰে ছাৰৰ কেনেকুৱা জাৰ্ণি আছিলে ষ্টাৰ্টিং ছাৰৰ এড্ৰেছটো আগত আমি প্ৰথমে ছাৰৰ মুখৰ পৰা জানিলোঁ ছাৰ তোমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ নিয়াজুল নিয়াজুল বৰ আদৰৰ ছাত্ৰ সৰুৰে পৰাই এছএছত ডাঙৰ হৈছে তাক মই আজিৰ পৰা কেইবাবছৰ আগৰ পৰাই মই জানো ব্যক্তিগতভাৱে মই চিনি পাওঁ আৰু মই তাৰ খবৰ ৰাখোঁ বৰ্তমান নিয়াজুল গুৱাহাটীত আছে আৰু আজি মোৰ লগত আহিছে মোৰ লগত কথা পাতিব বিচাৰিছে তোমাক মই নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ মোৰ শ্ৰদ্ধা অহাৰ কাৰণে তোমাক আৰু তোমাৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ ধন্যবাদ ছাৰ ছাৰ আপোনাৰ বহুতে জানিব ইচ্ছা কৰে যে আপুনি ক'ৰ পৰা বিলংছ কৰে আপোনাৰ ঘৰৰ ঠিকনাটো প্ৰথমতে মোৰ জিলা দৰং আচলতে মই চিপাঝাৰৰ মোৰ জন্ম চিপাঝাৰত আৰু মই কৰ্মসূত্ৰে বৰ্তমান হোজাইত আছোঁ আৰু সেইকাৰণে অসমৰ মানুহে মোক অধিক সংখ্যক মানুহে মোক হোজাৰ বুলিয়ে চিনি পায় আৰু আমি আপোনাৰ কবিতা বহুত পঢ়িছোঁ আপুনি বহুত কবিতা লিখিছে কবিতাৰ ওপৰত আপুনি কি বৰঙণি মানে অসমৰ ৰাইজক ক'ব কবিতাৰ ওপৰত কিমানখন কবিতা লিখিছে এতিয়ালৈকে কবিতা আচলতে কবিতা ভাল পাওঁ আৰু কবিতা ভাল লাগে আৰু কবিতাৰ ওপৰত ক'বলৈ বুলি ক'লে কবিতা মানে মানুহৰ জীৱন হয় কবিতা মানে আনন্দ হয় যৌৱন হয় প্ৰাপ্তি হয় গতিকে মই আগতেও কৈছোঁ আজি আকৌ তোমাক কওঁ কবিতাই মানুহৰ কথা কয় সেইকাৰণে আমাৰ কবিতা ভাল লাগে আৰু মই বৰ বিশেষ কবিতা লিখা নাই খুব কম সংখ্যক কবিতা লিখিছোঁ কিন্তু মানুহে মোক কবি বুলি কয় কিন্তু প্ৰকৃত অৰ্থত জানো মই এজন কবি এইটো লৈ মোৰ ওপৰত মোৰ নিজৰ ওপৰত নিজৰ এটা সন্দেহ আছে মানুহে কয়হে ইমান ডাঙৰ এটা শব্দ আচলতে মই হয়নে নহয় আৰু ছাৰ আপোনাৰ জানিনো কেনেকুৱা আছিলে মানে কবিতা এতিয়ালৈকে কেইখন লিখিছে কবিতা হওক গল্প হওক আমি বহুত পাইছোঁ পেপাৰে টিভিত পাইছোঁ এতিয়ালৈকে কিমান লিখিলে আৰু কবিতা পুথি মোৰ এখন ওলাইছে কিতাপ হিচাপে তাত কেইবাটাও কবিতা আছে আৰু কেইবাটাও জনপ্ৰিয় কবিতা আৰু সেই কবিতাৰ কিতাপখনৰ পৰাই কবিতাৰ ভিডিঅ' ওলাইছে ৰেকৰ্ডিং হৈছে আৰু বৰ বিশেষ মোৰ বহুকেইখন কবিতাৰ ওপৰত কিতাপ নাই কিন্তু মই চৰ্চা কৰি আছোঁ আৰু জানিবলৈ বুজিবলৈ কবিতাক আৰু কিছু টাইম লাগে আৰু ছাৰ আপোনাৰ ঘৰৰ বিষয়ে মানে আপোনাৰ ধৰি লওক এতিয়া আপুনি মেৰিড নে আনমেৰিড ছাৰ অলপ মেৰিড আনমেৰিডটো এই মুহূৰ্তত তোমাক বহুতে ছাৰ জানিব ইচ্ছা কৰে ন তোমাক কৈ নিদিওঁ নেকি এইটো ৰহস্য হৈয়ে থাকক হয় ছাৰ আৰু এই মুহূৰ্তত ফাটিল নকৰোঁ নেকি বহুতে কয় যে ৰাজীৱ ছাৰৰ বিয়া হৈ গ'ল বহুতে কয় ৰাজীৱ ছাৰৰ বিয়া হ'ব আৰু বহুতে কয় ৰাজীৱ ছাৰৰ বিয়া কেতিয়া হ'ব গতিকে আজিও এই প্ৰশ্নটোৰ উত্তৰ এনেকৈয়ে থাকক নেকি নেক্সট এদিন অলপ ক'লে ভাল আছিল তোমাক কওঁ খুব কম দিনৰ ভিতৰতে মই সেইখন ধুনীয়া আগবাঢ়িম প্ৰিপাৰেশ্যন চলি আছে অলৰেডি সকলোবোৰ কাম আগবাঢ়িছে গতিকে অসমৰ ৰাইজে মোৰ এই প্ৰশ্নটো তোমালোক তুমি দ্বিতীয়বাৰ আহিলে আৰু এই প্ৰশ্নটো তোমাৰ লগত নাহিব ধন্যবাদ ছাৰ আৰু আপোনাৰ ওচৰত আপোনাক সুধিবলগীয়া প্ৰশ্ন বহুত আছে মোৰ আৰু সুধিম এতিয়া ছাৰ আপোনাৰ মা দেউতাৰ আৰু নাম জানিব ইচ্ছা কৰিব অলপ ইচ্ছা কৰিছোঁ দেউতা মোৰ প্ৰয়াত ইলিয়াছ আলী আৰু মা ছাইৰা বেগম মা আছে এতিয়াও আমি এটা সৰু পৰিয়াল আৰু এটা আমি সাধাৰণ পৰিয়াল আৰু আমি এটা সাধাৰণভাৱেই জীৱন যাপন কৰিছোঁ ডাঙৰ দীঘল হৈছোঁ গতিকে আমি দুজন ভাই ককাই আমি এনেকৈ এটা চিম্পল ফেমিলি আমি এটা
Aku tuh
সমাজখনৰ পৰা আমি তেনেকৈয়ে বিচাৰো আৰু তোমালৈতো মোৰ স্পেচিয়েল হেৰি আছে তুমি বহুত এক্টিভ হয় তুমি বহুত পজিটিভ হয় তোমাৰ বহুত অৰগানাইজ কৰিব পৰা কেপাসিটি আছে তোমাৰ তুমি ভাল গান অভিনয় কৰি ভাল পোৱা ফানি ভিডিঅ কৰিছা বহুত তুমি ফানি ভিডিঅ ছ'চিয়েল মিডিয়াত কৰিছা তুমি মই জানো তোমাৰ খবৰ মতাত আছে আৰু শেহতীয়াভাৱে তুমি এতিয়া গুৱাহাটীত এটা জব কৰিছা আৰু তাত তুমি সংগীতৰ লগত জড়িত হ'বলৈ চেষ্টা কৰিছা সংবাদ মাধ্যমখনে তোমাক বহুত ছাপোৰ্ট দিছে তাৰ কাৰণে মই সংবাদ কৰ্মীসকলক ধন্যবাদ জ্ঞাপন কৰিম মই হেৰি তোমাৰ হৈ মই সংবাদ কৰ্মীসকলক ধন্যবাদ জ্ঞাপন কৰিম যে তোমাক অসমৰ মানুহৰ মাজত চিনাকি কৰাই দিছে ধন্যবাদ আৰু ছাৰৰ লগত আজি বহুত কথাই আছিলে কিন্তু কথা পাতিলে পাতিলে মন যায় আৰু আপোনালোকক আজি ছাৰে এটি কবিতা এটি শুনাব আপোনাক শুনাব বহুত ধুনীয়া ছাৰৰ মুখৰ পৰা আমি যেতিয়া কবিতা শুনো সঁচাই অন্তৰ চুই যায় ইমান ভাল লাগে ইমান মানে ছাৰৰ কথা শুনি থাকিব মন যায় কবিতা যেতিয়া কয় ছাৰে আমাক আহি পেলাই আগত ছাৰে যেতিয়া আমি হোষ্টেলত আছিলোঁ তেতিয়া ছাৰ আহি পেলাই সদায় আমাক কবিতা শুনাই শুনাই যায় যেতিয়া আমি ছাৰক কওঁ ছাৰ আপোনাৰ পৰা কবিতা শিকিম কবিতা শুনিম ছাৰে বহুবাৰ আহি পেলাই আমাক কবিতা শুনাই শুনাই যায় ইমান ভাল লাগে যেতিয়া ছাৰৰ মুখেৰে আমি কবিতা শুনো ইমান ক্লিয়াৰলি আৰু ইমান ধুনীয়াকৈ কয় আমাৰ শুনি থাকিব মন যায় তো আজি ৰাইজ ছাত্ৰ ৰাইজসকল ছাৰে আজি আপোনালোকক এটি মোৰ চেনেলৰ জৰিয়তে আপোনালোককো এটি কবিতা ছাৰে আপোনালোকক শুনাব মই ছাৰক ৰিকুৱেষ্ট কৰিছোঁ ছাৰ ছাৰ প্লিজ এটা কবিতা মই এটা কথা কওঁ শুনা এই কবিতা বুলি বেলেগ একো বস্তু নাই কবিতা তুমিয়েই হয় আজি সন্ধিয়াটোত তোমাকেই ভাল লাগে তুমি এই অনুভূতি আবেগ ভাল পোৱাৰ মাজত ডুবি থকা তুমিয়েই এটা কবিতাৰ শৈলী তুমিয়েই পৃথিৱীখন জীপাল কৰিবলৈ চেষ্টা কৰি থকা নিয়াজুল তুমিয়ে সংগীত গাই ভাল পোৱা মিউজিক ভাল পোৱা কুকিং কৰি ভাল পোৱা তুমিয়েই নিয়াজুল এনেকৈয়ে কবিতাৰ ভাৱবোৰ আৰু কবিতা বুলি বেলেগকৈ কোনো গাবলগীয়া একো নাই নহয় তোমাৰ কথাখিনি মই গালেই কবিতা হয় আৰু সেইটোৱেই কবিতাৰ ষ্টাইল আৰু মই ভাবোঁ তুমিয়েই আজিৰ সন্ধিয়াটোৰ কাৰণে মোৰ কাৰণে তুমি এটা কবিতা এছ ৱেছৰ তুমি নিয়াজুল কুশলে থকা তুমি জীৱনৰ লগত আগবঢ়া সংগ্ৰাম কৰা জীয়াই থকাৰ তাগিদা পোৱা নোপোৱাৰ সকলোবোৰ লৈ কেঁচা কলিজাখনত আগবঢ়া সমাজখনত মানুহৰ মাজত মানুহৰ বিধি ধন্যবাদ ছাৰ ইমান মানে লগলগ ছাৰে ইমান ধুনীয়াকৈ কৈ দিছে কেনেকৈ বনাইছে ছাৰে নাজানো ইমান ভাল লাগিছে শুনি আপোনালোকে শুনিছে চাগে আপোনালোকে যদি শুনি ভাল লাগিছে নিশ্চয় আপোনালোকে আপোনালোকৰ মতামত জনাব আৰু ছাৰৰ কবিতা মই খুবেই ভাল পাওঁ ছাৰৰ কবিতা যেতিয়া প্ৰকাশ পায় মই পোনপ্ৰথমে শুনো আৰু বহুত ভাল লাগে আৰু ছাৰৰ যেতিয়া আত্মপ্ৰকাশ হওক পেপাৰত যেতিয়া ছাৰে বহুত গল্প লিখে তেতিয়া পঢ়ো তেতিয়া খুবেই ভাল লাগে আপোনালোকে চাব আৰু ছাৰৰ নিজৰ এটা চেনেলো আছে ছাৰে তাত এৰি থাকে কিছুমান কবিতা হওক কিছুমান ছাৰৰ ইণ্টাৰভিউ হওক ন ছাৰ ছাৰৰ ৰাজীৱ ছাৰৰ এটা নতুন চেনেল এটা ইউটিউব খুলিছে মই আপোনালোকৰ ডিচক্ৰিপশ্যনত লিংকটো দি দিম যদি আপোনালোকে চাব বিচাৰে ভিজিট কৰিব বিচাৰে ছাৰৰ ইউটিউব চেনেলত গৈ চাব আপোনালোকে মই লিংকটো দি দিম প্লিজ আপোনালোকে চাব আৰু ছাৰক ছাপৰ্ট কৰিব ছাবস্ক্ৰাইব কৰিব চেনেলটো তো ছাৰৰ সতী ৰাইজসকল আৰু এটা ইম্পৰ্টেণ্ট কথা কওঁ ছাৰেতো আমাৰ মাজতে কবিতা এটা গাই দিছে মোৰ নামেৰে লৈ ইমান ভাল লাগে যে শুনি পেলাই ছাৰক বহুত বহুত ধন্যবাদ আৰু ছাৰৰ এটি জনপ্ৰিয় কবিতা ছাৰৰ একদম মানে জনপ্ৰিয় এটা কবিতা আৰু এটা শুনিম ছাৰৰ মুখেৰে ছাৰ প্লিজ মই দুটা চেণ্টেঞ্চ খুব য'ত ত'ত গাওঁ আৰু এই দুটা লাইন মোৰ খুব ভাল লাগে আচলতে মোৰ নিজৰ কবিতা নহয় বেলেগৰে হয় কিন্তু মোৰ চেণ্টেঞ্চটো ভাল লাগে চেণ্টেঞ্চটো হৈছে এনেকুৱা মই ধূমপান কৰোঁ ই মোৰ নিচা তুমি এটা গানৰ চিগাৰেট লগ পালে মোৰ দেউতাক খুদিবা তেওঁৰ নিচা অৰণ্যৰ সেউজীয়া দুখ আৰু পথাৰৰ আহাৰ চেণ্টেঞ্চটো মোৰ বৰ ভাল লাগে বঢ়িয়া বঢ়িয়া ভাল লাগে ছাৰ সেইকাৰণে মই গাওঁ এইটো সেইকাৰণে মই কৈছোঁ এই আমি আমি সকলোৱেই কবিতা এছ অ' এছৰ প্ৰতিজন ছাত্ৰ কবিতা এছ অ' এছ ভিলেজত ডাঙৰ হোৱা প্ৰতিজন ছাত্ৰ কবিতা কবিতাৰ কাৰণে আমি বহুত বিদেশলৈ যাব নালাগে নহয় এই তোমাৰ মোৰ মাজত থকাবিলাকেই আমি কবিতা সেইকাৰণে মই কওঁ এই কেতিয়াবা জোনবাইটো ধৰি আনিম অকলশৰেই বহি বহি জোনবাইৰ সাধু শুনিম গান শুনিম কথা কওঁ কথা পাতিম এই কবিতা
ধন্যবাদ স্যার আপোনাক বহুত বহুত ধন্যবাদ জানাইছো আৰু ইমান কিটি সময় দিছে আজি স্যার আপুনি তোমালৈ ধন্যবাদ তুমি গুৱাহাটীৰ পৰা আইছা হয় স্যার বজাই দেছা হয় ইমান ভাল আছে স্যার আপোনাৰ আজি ইমান ডাঙৰ এটা হৰ এটা হাকাত কৰলম আৰু আপোনাক বহিও পাম বুলি মই নিজে সৌভাগ্যক্ৰমে আপোনাক বহুত বহুত ধন্যবাদ জানাইছো আৰু স্যার মই আশা কৰিছো আপুনি হয় স্যার মই আশা কৰিছো যাতে আপুনি আৰু আগলৈ যাওক আৰু আমাক এনেকুৱা কবিতা দিওক আপুনি আৰু অসমৰ ৰাইজক কবিতা দিওক স্যার এনেকুৱা গল্প দিওক কবিতা দিওক কাহিনী দিওক স্যার আপুনি আৰু আগলৈ যাওক আল্লাহ ভগৱানে আপোনাক সুস্থ ৰাখক তারে কাম মঙ্গল কামনা করিছো আপোনালে তোমালৈ মোৰ দোয়া আছে আশীর্বাদ আছে সদায় মানুহ হৈ থকা হয় স্যার মানুহৰ পৃথিৱীখনত শক্তিশালী মানুহ হৈ থকা এই মোৰ তোমালৈ এটা আহ্বান সৎভাৱে জীৱনটো উদযাপন কৰা তোমালৈ মোৰ বহুত বহুত দোয়া আছে আগবঢ়া ধন্যবাদ স্যার আৰু শেষৰ এটা কথা কৈ দিম ৰাজীৱ ছাৰে বহুতখিনি সময় দিছে আৰু বহুত ভাল লাগিছে আজি ছাৰৰ লগত ইণ্টাৰভিউ লৈছোঁ যদি ইণ্টাৰভিউটো ভাল লাগিছে ছাৰৰ কবিতাকেইটা ছাৰৰ যিখিনি কথা কৈছে আপোনাৰ নজনা কথা আপোনালোকে চাগে আজি প্ৰথমবাৰৰ বাবে আপোনালোকে শুনা পাইছে আপোনালোকে গম পাইছে আমাৰ ৰাজীৱ জনপ্ৰিয় অসমৰ জনপ্ৰিয় কবি ৰাজীৱ হুছেইন ছাৰৰ আজি বহুত নজনা কথা আপোনালোকে জানিব পাইছে যদি এই ভিডিঅ'টো ভাল লাগিছে ছাৰৰ যদি আপোনালোকে কণ্টেক্ট কৰিব বিচাৰিছে বা মিটআপ কৰিব বিচাৰিছে মই ইয়াত ডিচক্ৰিপশ্যনত ছাৰৰ কিবা বায়ো দি দিম মই আপোনালোকে তাত গৈ পেলাই ইনকুৱাৰি কৰিলে আপোনালোকে পাই যাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব ভাল ভাল পালে লাইক কৰিব কমেণ্ট কৰিব তো ছাত্ৰ ৰাইজসকল আৰু এটা কথা এটা কৈ দিওঁ ছাৰৰ লগত আজি একেলগতে কওঁ যিহেতু মই প্ৰতিটো ভিডিঅ'ত মই একেলগতে জয় অসম কৰি ভাল পাওঁ একেলগত কম স্যার জয় আই অসম ধন্যবাদ স্যার ধন্যবাদ